নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক ইপাতশালা ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জয়দীপ কলিতাই স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ কটন ইউনিভাৰ্চিটিৰ ছেকেণ্ড ছেমিষ্টাৰৰ এৰিয়াৰ আৰু ৰিপিট এক্সামিনেশ্যনৰ বিষয়ে। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত তোমালোকে যদি এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ মই তোমালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাকে লৈ আহি থাকোঁ। গতিকে এতিয়া আহা আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। মনৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় এই কথাটোৰ লগত ইতিমধ্যে অৱগত যে কটন ইউনিভাৰ্চিটিয়ে ছেকেণ্ড ছেমিষ্টাৰত এৰিয়াৰ ৰিপিট যি তোমালোকৰ BA, BSc, BCA ছাত্ৰ ছাত্ৰীসকল আছে 2017-16-15 বৰ্ষৰ, সেই সকলোবিলাক ছাত্ৰ ছাত্ৰীৰে পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব বিচাৰিছে আৰু তেওঁলোকৰ যি এক্সামিনেশ্যনৰ তোমালোকৰ ছিডিউল আছে সেই ছিডিউলখন ইতিমধ্যে ঘোষণা কৰিছে তেওঁলোকৰ যি অফিচিয়েল ৱেবছাইট আছে অফিচিয়েল ৱেবছাইটটোত। গতিকে তোমালোকে চোৱা, তেওঁলোকৰ যি পৰীক্ষা আছে, পৰীক্ষা তোমালোকৰ 12 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব। তোমালোকৰ পৰীক্ষাৰ সময়সীমা সকলোবিলাকতে তোমালোকৰ কি দিছে চোৱা, এইটো 1 ঘণ্টাকৈ RT ৰিলেটেড ৱৰ্কৰ কাৰণে দিছে। আচলতে পৰীক্ষা হৈছে তোমালোকৰ 10:30-12:30 কিন্তু 1 ঘণ্টা ইয়াৰ লগত এড হ'ব, মানে তোমালোকৰ ধৰা 10:00 তোমালোকৰ এটা 10:00 ধৰা ইয়াত কৰোঁ RT ৰিলেটেড ৱৰ্ক আছে। তাৰপিছত 14 তাৰিখে আছে তোমালোকৰ আকৌ তেওঁলোকৰ পৰীক্ষা আৰু 15 তাৰিখে তেওঁলোকৰ পৰীক্ষা আছে। তাৰপিছত তোমালোকৰ ইলেক্টিভ পেপাৰ আছে 16 ছেপ্টেম্বৰত, 18 ছেপ্টেম্বৰত আৰু 19 ছেপ্টেম্বৰত। গতিকে এইটো চোৱা, সকলোতে IT ৰিলেটেড ৱৰ্কৰ বাবে 1 ঘণ্টা কৰি দিয়া হৈছে। 3টা ছেশ্যনত পৰীক্ষাবিলাক ভাগ কৰিছে, এটা পৰীক্ষা তোমালোকৰ 9:30-11:30, দ্বিতীয় ছেশ্যনটো আৰম্ভ হ'ব তোমালোকৰ 12:00-2:00, আৰু তৃতীয় ছেশ্যন যিটো আছে সেইটো হ'ব তোমালোকৰ 8:30-4:30। গতিকে তোমালোকে এইখন মই আমাৰ যি হোৱাটছআপ গ্ৰুপ আছে হোৱাটছআপ গ্ৰুপত দি দিম, তোমালোকে যদি বিচৰা তোমালোকে এড হৈ কিনেও তাৰ পৰা এই যি ছিডিউল আছে এই ছিডিউলখন লৈ ল'ব পাৰা। ইয়াত তোমালোকৰ 3টা মূল কথা বা মূল পইণ্ট কৈছে ইয়াত চোৱা, যি অল্টাৰনেটিভ ইংলিছ আছে অল্টাৰনেটিভ ইংলিছটো তোমালোকৰ কম্পালচৰি পেপাৰ। তাৰপিছত ছেকেণ্ড ছেমিষ্টাৰ ৰিপিট আৰু যি তোমাৰ এৰিয়াৰ এক্সামিনেশ্যনসমূহ আছে, এই পৰীক্ষাসমূহ তোমালোকৰ অনলাইন মাধ্যমত অনলাইন মোডত অনুষ্ঠিত কৰা হ'ব। যিহেতুকে পৰীক্ষাসমূহ অনলাইন মাধ্যমত অনুষ্ঠিত কৰা হ'ব, সেয়েহে তোমালোকৰ কি হ'ব, বেটাৰমেণ্ট পৰীক্ষা তোমালোকে দিব নোৱাৰা। অৰ্থাৎ তোমালোকে বেটাৰমেণ্ট পৰীক্ষা দিব নোৱাৰা, কিবা কাৰণত যদি বেক লাগে তেতিয়াহ'লে পৰীক্ষা দিব পাৰিবা আকৌ নেক্সট ছেশ্যনত। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখনেই আছিল তোমালোকৰ কটন ইউনিভাৰ্চিটিৰ BA, BSc, BCA ছেকেণ্ড ছেমিষ্টাৰৰ এৰিয়াৰ বা ৰিপিট এক্সামিনেশ্যনৰ যি ৰুটিন, সেই ৰুটিনখন। যি কি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিবা, এতিয়ালৈকে যদি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। অন্য এটা ভিডিঅ'ত ৰোগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়দীপ কলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় মাগিব বিচাৰিছোঁ। ধন্যবাদ, জয় আই অসম।